স্বচ্ছ ভাৰত অভিযানৰ কথা বহুত শুনিছে, কোটি কোটি টকাৰ ব্যয়েৰে আঁচনি ৰূপায়ণো কৰিছে, হাতত ঝাড়ু লৈ মন্ত্ৰী বিধায়কে স্বচ্ছতাৰ শ্লোগান দিয়াও দেখিছে। পিছে কিমান স্বচ্ছ আৰু পৰিষ্কাৰ ৰাজ্যৰ মেৰুদণ্ডস্বৰূপ গুৱাহাটী। মোৰ কাষতে থকা এই পদপথটো নিৰ্মাণ কৰা হৈছে পথচাৰীসকলৰ বাবে। পিছে গুৱাহাটী পৌৰ নিগম আৰু জিলা প্ৰশাসনৰ কৃপাত এতিয়া এই পদপথ হৈ পৰিছে একাংশ সন্দেহজনক লোকৰ আশ্ৰয়স্থল। হয়, এই পথচোৱালৈ মন কৰক। পাণবজাৰৰ এই স্থানেৰে অহা যোৱা কৰিলে হয়তো নাকত কাপোৰ মাৰি যাব লাগিব আপুনিও। দুৰ্গন্ধ, লেতেৰা, ক্ৰদজময় শৌচ পেচাবৰ গোন্ধ। কাষতে আছে ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় আৰু ডনবক্স স্কুল। আপুনি আচৰিত হ'ব, এই স্থানৰ পৰা পৌৰ নিগমৰ কাৰ্যালয় আৰু কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ মাত্ৰ 200 মিটাৰ দূৰত্ব। তাৰ পাছতো আজি কুপতি কৰ্তৃপক্ষ চকু পৰা নাই এই স্থানত। মহানগৰৰ বিভিন্ন স্থানত আছে চৰকাৰী বেচৰকাৰী আশ্ৰয় শিবিৰ, তাৰ পাছতো এনে দুৰ্দশা এইসকল লোকৰ। ঠাইতে শৌচ পাচাব কৰে, ঠাইতে আকৌ খাদ্যও ৰান্ধে, ফলশ্ৰুতিত যথেষ্ট লেতেৰা ক্ৰদজ্যময় হৈ পৰিছে এই ৰাজহুৱা স্থান। কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰীও পাৰ হৈ যায় এই পথেৰে। মন কৰিবলগীয়া যে এইসকল লোকৰ বিৰুদ্ধে কেৱল পদপথ আবদ্ধ কৰা অভিযোগেই নহয়, চোৰ ডকাইতৰ লগতে এই স্থানত সুৰা, ভাং, ড্ৰাগছ আদিৰো পৰিভৰ ঘটাৰ ভয়ংকৰ অভিযোগ উঠিছে। আচলতে এই সন্দেহজনক লোকসকল কৰ? জাগাবিলাকতো বেয়াই কৰি আছে, মানে ফুটপাথতে থাকে, তাতে বাথৰুম পায়খানা গোটাইখিনিও কৰে, আৰু হ'লে 5 বছৰ মানে হ'ল থাকিব ফুটপাথত। আৰু অহা যোৱা কৰিব দিছে, কিন্তু সিহঁতে ফুটপাথতে থাকে, গোটাইখিনিয়ে চলে, মদ ভাং চিগাৰেট গোটাইখিনিয়ে চলে। আৰু যিটো সময়ত মহানগৰীৰ নলা বোকা জাবৰ পৰিষ্কাৰৰ নামত কোটি কোটি টকাৰ কেলেংকাৰীৰে পৌৰ নিগম জিলিকি উঠিছে, সেই সময়তে নিজৰ কামেৰেহে জিলিকিব পৰা নাই জি এম চি। মুখেৰে বৰ বৰ কথা কোৱা পৌৰ নিগম কৰ্তৃপক্ষৰ লগতে গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালে কথাৰে ক'লেও পৰিষ্কাৰৰ চমক দিব পৰা নাই কোটি টকা খৰচ কৰি। চাৰিবাজাৰৰ পৰাই আছে, ইয়াতে ফুটপাথতে শুৱে, ইয়াতে ক'ৰবাত খাৱা লোৱা মানুহে দিবাহে, গাড়ী দি দিবাহে, এইবিলাকতো গন্ধাই, এইবিলাক খান চবেই হেৰি কৰিছে, কলিও মানে সিহঁতক মানে হেৰি যাবা দিলেও নাযায় নহয়, লেতেৰা কৰিছে ঠাইখিনি একদম অভিযোগ আগত, আৰু ইয়াতে মানে মাৰপিট চলি থাকে সিহঁতৰ। লক্ষণীয় যে তথা কথিত বহু দল সংগঠনৰ গামোচা বুটৰি ফুৰা এছাম সমাজ সেৱকৰো দৃষ্টিত নপৰে এওঁলোক। কেৱল এই স্থানতেই নহয়, এতিয়া মহানগৰীৰ ৰাজপথ, পদপথ, পদসেতু সকলোতে সুলভ এই দৃশ্য। আজাদী কা অমৃত মহোৎসৱ পালন কৰি থকাৰ সময়ত এই ধৰণৰ কদৰ্যময় দৃশ্য গুৱাহাটীত সুলভ হোৱাটোৰ বহুতৰ মনত উদয় কৰিছে একাধিক প্ৰশ্নৰ, ইয়াক কেনে স্মাৰ্ট মহানগৰী। ভিডিঅ' জাৰ্নেলিষ্ট ঋতুমণি বৰাৰ সৈতে দীপাংকৰ কলিতা, ৰিপৰ্ট, দ্য নিউজ প্লাছ।